but it's long. নাইতা বিনয় উপভোগ কৰিব পাৰিব আপোনালোকৰ অতি মৰমৰ কৰ্মোদ্যমী সমাজ প্ৰাণ এইবাৰ আমাৰ মাননীয় বিধায়ক মহোদয়ক সম্বৰ্ধনা নাইতা বিনয় উপভোগ কৰিব পাৰিব আপোনালোকৰ অতি মৰমৰ কৰ্মোদ্যমী সমাজ প্ৰাণ এইবাৰ আমাৰ মাননীয় বিধায়ক মহোদয়ক সম্বৰ্ধনা নাইতা বিনয় উপভোগ কৰিব পাৰিব আপোনালোকৰ অতি মৰমৰ কৰ্মোদ্যমী সমাজ প্ৰাণ এইবাৰ আমাৰ মাননীয় বিধায়ক মহোদয়ক সম্বৰ্ধনা